সকলোলৈকে নমস্কাৰ জনাই আজিৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। ৰঙালী আমাৰ তেনেই কাষত আৰু ৰঙালী আমাৰ কাষত হোৱাৰ কাৰণেই এইখিনি হৈছে আমাৰ বাৰান্দাত যিখিনি প্লাণ্টছ মই ৰাখোঁ সেই প্লাণ্টছখিনি গোটেইখিনি একেবাৰে বাহিৰলৈ উলিয়াই লৈছোঁ। একদম দুৱাৰ মুখতে গোটেইখিনি প্লাণ্টছ উলিয়াই বাৰান্দাখন সম্পূৰ্ণৰূপে খালী কৰি লৈছোঁ। কিয়নো এইখন বাৰান্দাখন কিয়নো ইটো টাব সিটো টাব অকণমান আঁতৰাই মেলি সদায়ে সাৰি মুচি থকা হয় যদিও আমি যদি ইয়াক এবাৰ খুব ভালকৈ পৰিষ্কাৰ কৰি নেপেলাওঁ তেতিয়াহ'লে বহুতখিনি বালি ধূলি জমা হৈ গোটেই মানে তলটো লেতেৰা হৈ যায় আৰু সেইকাৰণে অকণমান মুকলিকৈ প্লাণ্টছখিনি উলিয়াই লৈছোঁ আৰু তাৰ লগে লগে এখিলা এখিলা পাত চাফা কৰি থকা নাই। তেনেকৈ কৰি থাকিলে বহুত দীঘলীয়া হৈ যাব কাৰ্যসূচীটো। কাৰ্যসূচী বুলি এইটো কাৰণেই কৈছোঁ কাৰণ এই কামখিনি কৰোঁতে গোটেই দিনটো লাগিছে। সেইকাৰণে মই পাইপডাল লৈ পেলাই পাতবিলাকত এনেকৈ পানীটো স্প্ৰে' কৰি দিছোঁ, চাৱাৰিং কৰাই দিছোঁ, সিহঁতক অকণমান গা ধুৱাই দিছোঁ, লগতে টাববিলাকো চাফা হৈ গৈছে এনেকৈ পানীটো মাৰি দিয়াৰ লগে লগে। টাববিলাকক কাপোৰ এখন লৈ বেলেগ ধৰণেৰে চাফা কৰিছিলোঁ যদিও অকণমান পানীটো মাৰি মাৰি পূৰা চাফাকৈ পেলাইছোঁ আৰু ভাল লাগে ন যেতিয়া মানে এইবিলাক চাফ চিকুণ হৈ থাকে, পৰিষ্কাৰ হৈ থাকে, তেতিয়াহ'লে খুব ভাল লাগে, মনটো বিৰাট বেছি ফৰকাল হৈ যায় আৰু সেইকাৰণেই আজি এই কামটো কৰিলোঁ। গোটেইখিনি ফুলতে মানে মই পানীটো তেনেকৈ স্প্ৰে' কৰি ল'লোঁ। এইখিনি এতিয়া মাত্ৰ ঠায়ে ঠায়ে মানে উঠাই উঠাই থোৱাৰহে কথা। কোনটো প্লাণ্ট ক'ত কেনেকৈ থৈছোঁ সেইখিনি মই আপোনালোকক নিশ্চয় পৰৱৰ্তী যিটো ভিডিঅ' তাত দেখুৱাম, যিহেতু আজি দেখুৱালে বহুত দীঘলীয়া হৈ যাব। তাৰ লগতে বাগিচাখন সজাবৰ কাৰণে দুটামান বস্তু আনিছোঁ। দুটামান মানে এইটো এটা মানে গাৰ্ডেন ডেকৰৰ এটা হেৰি হয়, ছেট হয়, খুব ধুনীয়া মৰম লগা আৰু সেইকাৰণে এইটো আপোনালোকক দেখুৱাই দিওঁ। চৰাই উৰি যোৱা চৰাই একোজনী ৰঙা হালধীয়া সেউজীয়া ৰঙৰ খুব মৰম লগা আৰু তলফালে এনেকৈ টিলিঙা এটাও ওলমি আছে, খুব ধুনীয়া। এইটো ক'ত কেনেকৈ সজাইছোঁ সেইটো মই বাৰান্দাখনৰ যিটো ভিডিঅ' দিম তাত দেখুৱাম, যিহেতু আজিলৈকে আপোনালোকক বাৰান্দাখন দেখুওৱা হোৱাই নাই। তাৰ পাছতে আহি গ'লোঁ আমাৰ চোতালখনলৈ, মোৰ স্বৰ্গ বুলি যে কওঁ সেই স্বৰ্গখনলৈ। আজিৰ দিনটোত মোক এই যে দেখিছে ই হৈছে খগেন, আমাৰ মানে খুব ভাল আৰু আমাৰ ঘৰুৱা এটা ল'ৰাৰ নিচিনা ভাইটি, আৰু সি মোক আজি দিনটোত ইমান বেছি সহায় কৰিছে। সি নথকা হ'লে এই গোটেইখিনি মই একেলগে কৰাটো সম্ভৱ, কিন্তু একেদিনাই কৰাটো অকণমান মানে দিগদাৰ হ'লহেঁতেন। কিন্তু সি অহাৰ কাৰণে মই গোটেই কামখিনি আমি দুয়োটাই মিলি কৰি ভালকৈ চাফা মানে কৰিব পাৰিলোঁ। আৰু এইখিনি টাব মই আঁতৰাম বুলি ভবা নাছিলোঁ, কাৰণ মই মানে সদায়ে যিহেতু চাফ চিকুণ কৰিয়েই থাকোঁ, পানী মাৰি পেলাই চোতালখন সাৰিয়ে থাকোঁ, সেইকাৰণে মই কৈছিলোঁ যে নহয় মানে ইমানখিনি নকৰোঁগৈ আৰু বাদ দে, বাৰান্দাখন কৰি পেলাই সামৰি দিওঁ। সেই কথা নহয় বৌ, টাবখিনি আঁতৰাই দিওঁ ৰ'ব, তেতিয়া দেখিব নহয়। সঁচাকৈও সি যেতিয়া টাবটো আঁতৰাই দিলে মানে কৈছোঁ নহয় ইমানেই বেছি লেতেৰা হৈ আছে, সেইকাৰণে ময়ো তাৰ লগতে অকণমান লাগি দিলোঁ মানে দুয়োটাই কৰিলোঁ। এনেকৈ পানী মাৰি দিছোঁ মই ফ্ল'ৰটোত, পকাখিনিত পানীটো মাৰি দিয়াৰ লগে লগে যিখিনি লেতেৰা আছে সেই লেতেৰাখিনি আঁতৰি গৈছে আৰু অকণমান পানীটো পোৱাৰ লগে লগে কোমল হৈ গৈছে। মোক সেইদিনা আপোনালোকৰ এগৰাকী ইনুমণি শৰ্মা তেখেতে মন্তব্য কৰিছিলে যে ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনাক দেখা পাম বুলি, সেইকাৰণে আপুনি কোৱাৰ কাৰণে বাইদেউ বুলিয়ে কৈছোঁ, নাজানো আমি হয়তো সমবয়সীয়াও হ'ব পাৰোঁ, নাজানো। বাইদেউ আপুনি কোৱাৰ কাৰণে মই অকণমান ভিডিঅ'ত ওলাই দিছোঁ, কাম কৰি থকা অৱস্থাতে গাৰ্ডেনৰ কাম কৰি আছোঁ, আৰু সেইকাৰণে আপোনাৰ অনুৰোধ ৰক্ষা কৰিয়ে মই ওলাই দিছোঁ। আৰু মই বিৰাট জমনি কৰি দিনটো কাম কৰিলোঁ। মানে তাক মই বুজাই আছোঁ যে চা, যদি টাবখিনি এইখিনিতে থৈ দিওঁ তেতিয়াহ'লে আমাৰ চাফা কৰিবলৈ দিগদাৰ হ'ব। সি কৈছে তেতিয়াহ'লে আমি পিছলৈ ঠেলি দিওঁ। আৰু খুব ধুনীয়া লাগে, ইয়াৰ লগত ভাল লাগিলে কাম কৰি। সি মোক সহায় কৰে মাজে মাজে। আৰু চোতালখনত যিহেতু শেলাই আছে সম্পূৰ্ণ, সেইকাৰণে ব্লিচিং পাউডাৰ আনিলোঁ দোকানৰ পৰা। ব্লিচিং পাউডাৰ আনি সি খুব ধুনীয়াকৈ ব্লিচিং পাউডাৰখিনি সানি দিলে আৰু সেইকাৰণে গোটেইখিনি টাবেই আঁতৰাই পেলালোঁ। ব্লিচিং পাউডাৰখিনি দি পেলাই খুব জোৰে মানে পানী মাৰি দিলে চাফা হ'ব বুলি ভাবিছিলোঁ, কিন্তু নহ'লে, আৰু সেইকাৰণে তাৰ কষ্ট দুগুণে বাঢ়িলে।
মই নৱেম্বৰ মাহত আপোনালোকে যিসকলে নিয়মীয়াকৈ মোৰ ভিডিঅ'সমূহ চাই আছে আপোনালোকে জানে যে নৱেম্বৰ মাহত মই গোটেই টাবখিনি এটা এটাকৈ ধুই ৰং কৰিছিলোঁ আৰু সময় লাগিছিল মোক কমেও 15-20 দিনমানেই লাগিছিল গোটেইখিনি টাব চাফা কৰোঁতে আৰু তাৰ পাছত আৰু এনেকৈ এটা এটা টাব আঁতৰাই চাফা কৰা হোৱা নাছিল বাৰু কিন্তু মাজে সময়তো মানে কৰি থকা হয় পানীত মাৰি থকা হয় সেইকাৰণে মই গোটেই টাববিলাক ধুলোঁ আৰু ব্লিচিং পাউডাৰ মাৰি লোৱাৰ পাছত পানী মাৰি মাৰি চাওক ব্ৰাছডাল মাৰি দিছে সি যিডাল তাঁৰ ব্ৰাছ থাকে সেই ব্ৰাছডালে কিন্তু বৰ পটককৈ চাফা হয় দেই বহুত সহায় কৰিলে সেই ব্ৰাছডালে একদম এপেকেটমান ডাঠ হৈ আছিলে মানে ইমান বেছি শেলাই চোতালখন এনেকৈ পটককৈ যেতিয়া আমি চাই দিওঁ তেতিয়া গম নাপাওঁ মানে এনেকৈ শেলাইৰে পোত খাই আছে বুলি অলপ চলপ থকা যেন লাগে কিন্তু যেতিয়া মানে ব্লিচিংখিনি দি পানী মাৰি ব্ৰাছডাল মাৰি দিলে ৰাম ৰাম মানে এটা ছাইড সম্পূৰ্ণ শেলাইৰে সেউজীয়া চাওক আৰু সি এনেকৈ টাব চাববিলাক ধুনীয়াকৈ মানে মই ধুই দিলোঁ সি দাঙিছে আৰু সি মোক কৈ আছে যে বৌ এতিয়াৰ পৰা এইবিলাক কাম আপুনি নকৰিব দেই এনেকৈ টাব এইবিলাক গধুৰ গধুৰ টাব আপুনি নাদাঙিব এইটো অলপ গধুৰ নে এবাৰ পৰা মোক মাতিব খুব ভাল লাগে যেতিয়া এনেধৰণৰ মৰম কিছুমান পাওঁ নিভাঁজ মৰম আচলতে এইবোৰ আৰু সেই মৰমখিনিয়ে বহুত উৎসাহ দিয়ে জীৱনটোত আৰু সিয়ে মই লগ লাগি দিনটো এনেকৈ কামবোৰ কৰিলোঁ টাববিলাক এতিয়া চাওক কিমান চাফা হৈ গ'ল এই টাব যিখিনি মাটিৰ টাব গোটেইখিনিততো ৰং কৰিয়েই থৈছোঁ সেইকাৰণে কাপোৰ এখন লৈ লৈ মই মানে পূৰা ঘঁহি ঘঁহি মুচি দিলোঁ আৰু সেইকাৰণে পটককৈ চাফা হৈ গ'ল মই টাববোৰ ধুই গ'লোঁ সি ধুনীয়াকৈ ঠাইবিলাক চাফা কৰি পেলাই জেগাই জেগাই টাববোৰ সজাই গ'ল আৰু অকণমান সময় লাগিল যদিও কামটো কৰি আমনি নালাগিল কাৰণ অকলে হোৱা হ'লে আমনি লাগিলেহেঁতেন কিন্তু আমি দুয়োটা লাগি গ'লোঁ যে সেইকাৰণে বৰ বিশেষ আমনি নালাগিল আৰু এতিয়া একদম সম্পূৰ্ণৰূপে পৰিষ্কাৰ হৈ গ'ল আৰু অকণমান বাকী আছে সেইখিনি সি আহি পিছত চোতালখনত মানে চাফা কৰি দিম বুলি কৈছে বাৰু গতিকে এইখিনিয়েই আজি গাৰ্ডেন ডিপ ক্লিনিং কৰিলোঁ আচলতে আমি থকা ঘৰটোৱেই হওক বা ৰুমটোৱেই হওক আমি সদায় চাফা কৰোঁ সদায় সৰা মোচা কৰোঁ কিন্তু নিৰ্দিষ্ট এনেকুৱা এটা দিন থাকে যিটো দিনত আমি ডিপ ক্লিনিং কৰোঁ আৰু ডিপ ক্লিনিং কৰিলেহে গম পাওঁ যে কিমান বেছি লেতেৰা হৈ আছে নহ'লে ওপৰে ওপৰে চালেতো চব চাফা যেনেই লাগে বাগিচাখনৰ ক্ষেত্ৰতো ঠিক একেই এনেকৈ ওপৰে ওপৰে চালিলে একদম নাই খুব ধুনীয়া কিন্তু যেতিয়া তাক আমি সম্পূৰ্ণ মানে খুচৰি মেলি চাফা কৰিবলৈ যাওঁ তেতিয়াহে তাৰ লেতেৰাখিনি গম পোৱা যায় গতিকে এনেকৈ কৰি থাকিব লাগে এতিয়া বৰষুণ দিয়াৰ কাৰণেও বহুত বেছি লেতেৰা হয় আৰু ধুনীয়াকৈ এপ্ৰিল ফুল এপাহো ফুলিছে এছিয়াটিক জেচমিন জোপাও ৰ'দ পোৱাৰ কাৰণে ৰংবিলাক খুব ধুনীয়া হৈছে আৰু মই এপ্ৰিল ফুল বুলিয়ে জানো এই ফুলপাহক কিবা লিলি বুলি কোৱা হয় কিন্তু নামটো মোৰ মনত নাই গতিকে ইয়াৰ পিছৰ যিটো ভিডিঅ' বাৰান্দাখন মই কেনেকৈ টাববোৰ ক'ত ক'ত চিজিল কৰি সজালোঁ নহয় আৰু থলোঁ সেয়া লৈ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ আহিছোঁ ধন্যবাদ এষ্টাৰ কেকটাছজোপা সেইজোপাৰেই আজিৰ ভিডিঅ'ৰ পৰা আপোনালোকৰ ওচৰৰ পৰা মই বিদায় মাগিছোঁ ভালে থাকক